লাগা গৰু সকলোৱে ভালে আছো আৰু ভালে থাকিবা। আজি আমি আকৌ লৈ আহিলোঁ তোমালোকৰ বাবে এটা বিগ আপডেট এইচ এছ ৰিজাল্টৰ। অৰ্থাৎ এইচ এছ ৰিজাল্ট আজি ঘোষণা কৰা নহয়, তোমালোকে অতি সোনকালেই শুনি চাবা। আজি ৰাতিপুৱাই এই আপডেটটো পাই গৈছা, কিন্তু এতিয়ালৈকে কিন্তু সেইটো পোৱা নাছিলা যে কিমান তাৰিখত আকৌ ৰিজাল্টটো দিয়া হ'ব। তাৰ বাবে তোমালোকৰ বাবে লৈ আহিলোঁ নতুন এটা আপডেট। গতিকে এইটো আপডেট আমি ডাউনলোড কৰিছোঁ গুগলৰ পৰা। চাই লোৱা, আপডেটটো অসমীয়াত দিয়া আছে, তোমালোকক ইংলিছকো ইংলিছত দেখাই দিম, বেলেগ বেলেগ মানুহে তোমালোকে বুজি ল'বা। প্ৰথমে আমি অসমীয়াত পঢ়ি দিছোঁ আপডেটখিনি। নতুন দিল্লীত অসম উচ্চতৰ মাধ্যমিক শিক্ষা পৰিষদে আজি 27 মে'ত অসম দ্বাদশ শ্ৰেণীৰ ফলাফল ঘোষণা নকৰে। আজি অসম বৰ্ডৰ দ্বাদশ শ্ৰেণীৰ ফলাফল ঘোষণা নহ'ব বুলি নিশ্চিত কৰি বৰ্ডৰ এগৰাকী বিষয়াই কেৰিয়াৰ্ছ 360ক জনাইছে। অৰ্থাৎ এইটো হ'ল এটা নিউজ চেনেল কেৰিয়াৰ্ছ 360, তোমালোকে গুগলত গৈ চাব পাৰা, তাত লাইভ চলি থাকে সকলো সময়তে। জনাইছে যে এইচ এছ দ্বাদশৰ ফলাফল অসমত 31 মে'ৰ পূৰ্বে বৰ্ডে ঘোষণা নকৰে বা নহ'ব। ঘোষণা হ'লে উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলে ASSAM.gov.in/result/assam/nic.in পৰীক্ষাত লাভ কৰা নম্বৰখিনি তোমালোকে লাভ কৰিব পাৰিবা বা চাব পাৰিবা। ইয়াত এটা কথা তোমালোকে স্পষ্টকৈ বুজি পালা যে 31 মে'ৰ আগতে এইচ এছৰ ৰেজাল্টটো দিয়া নহয়, কিন্তু যদি হঠাতে দি দিয়ে, অৰ্থাৎ হঠাতে যদি প্ৰকাশ পায়, তেনেহ'লে তোমালোকে ASSAM, অৰ্থাৎ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল .assam.gov.in তোমালোকে চাব পাৰিবা। অৰ্থাৎ result.assam.nic.in তোমালোকে এইটো চেক কৰি চাব পাৰিবা তোমালোকৰ পৰীক্ষাত পোৱা নম্বৰখিনি আৰু তোমালোকৰ ৰেজাল্টটো তোমালোকে পাই যাবা। গতিকে ইয়াৰ পৰা এটা কথা স্পষ্ট যে 31 মাৰ্চৰ আগত নিদিয়ে বুলি এবাৰ কৈছে, আকৌ কৈছে যদি হঠাতে দি দিয়ে, অৰ্থাৎ কোনো নিৰ্দিষ্ট এটা তাৰিখ দিয়া নাই। গতিকে এতিয়া চোৱা, গুগলত গৈ দেখুৱাই আছোঁ এইটোৱেই। গতিকে তোমালোকে নিশ্চয় চালা, কোনো নিৰ্দিষ্ট তাৰিখ দিয়া নাই, কেৱল এইখিনি আগজাননী দি যে তাৰমানে 27 মাৰ্চত প্ৰকাশ পোৱাৰ কথা আছিল, আৰু যিটো আপডেট চৰকাৰে একো দিয়া নাছিল, দুষ্টচক্ৰহে দিছিল, সেইখিনি আপডেটৰ জৰিয়তে বা সেইখিনি আপডেট আঁতৰাবলৈ বা ছাত্ৰ ছাত্ৰীসকলৰ ওপৰৰ পৰা চিন্তাখিনি আঁতৰাবলৈ এইখিনি আপডেট আজি নতুনকৈ দিছে। তোমালোকে নিশ্চয় চালা। এতিয়া গুগলত গৈ তোমালোকক দেখুৱাই দি আছোঁ, ইংলিছত লিখা আছে তাত। চাই লোৱা বন্ধু বান্ধৱীসকল, আছাম এইচ এছ ৰিজাল্ট 2023 লাইভ আছাম হায়াৰ ছেকেণ্ডাৰী ক্লাছ 12 ৰিজাল্ট নট 2 চাই লোৱা, তোমালোকে ইয়াত পঢ়ি লোৱা, লাইভ চলি আছে, সকলো মতে লাগে লাইভ চলি থাকে। ইয়াত আছাম এইচ এছ ৰিজাল্ট 2023 লাইভ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল ক্লাছ 12 ৰিজাল্ট নট এট এইচ, অৰ্থাৎ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল .assam.gov.in টুডে আপডেট অন নিউ ডেট, অৰ্থাৎ নিউ এটা ডেট, নতুনকৈ এটা ডেট দিছে। তোমালোকে চাই লোৱা ডেটটো কি কৈছে, নতুন দিল্লীত, এইটো নতুন দিল্লীৰ পৰা কৈছে, চাই লোৱা, নিউ দিল্লী। দ্য আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল উইল নট ডিক্লেয়াৰ্ড দ্য আছাম ক্লাছ 12 ৰিজাল্ট টুডে May 27, অৰ্থাৎ এইখিনি তোমালোকে পঢ়ি লোৱা আপডেটখিনি ইয়াত লিখা আছে, তোমালোকে পঢ়ি বুজি শুনি লোৱা, যিসকলে আছামিজ নানা তোমালোকে ইংলিছত বুজি লোৱা। গতিকে এইখিনি আছিল আপডেট, আজিৰ আপডেট এইখিনিয়ে। গতিকে নতুনকৈ আপডেট আহিলে তোমালোকক জনাই দিবলৈ চেষ্টা কৰিম। এইখিনি হ'ল আজিৰ আপডেট। গতিকে যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটোত এটা ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ, জয় আই অসম। আৰু তোমালোকে টেনশ্যন নোলোৱাকৈ নিশ্চিন্তে থাকা, যিহেতু তোমালোকে পৰীক্ষা দিছা, গতিকে ৰেজাল্ট লৈ কোনো চিন্তা কৰিব নালাগে বা এইবোৰ লৈ ইমান চিন্তা কৰি থাকিব নালাগে। তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা, সকলো আপডেট দি দিম তোমালোকক।